চরম অনিশ্চয়তাত উচ্চ আৰু উচ্চতৰ মাধ্যমিক পৰীক্ষা পৰীক্ষা অনুষ্ঠিত কৰিবলৈ গৈ বিমুৰত পৰিছে চৰকাৰ আৰু শিক্ষা বিভাগ। শুকুৰবাৰে শিক্ষাৰ্থী আৰু অভিভাৱকে পাব চূড়ান্ত সিদ্ধান্ত। মেট্ৰিক আৰু উচ্চতৰ মাধ্যমিক পৰীক্ষা অনুষ্ঠিত কৰাক লৈ চৌদিশে চলি আছে জল্পনা কল্পনা। এনএছৰ মাজতে বুধবাৰে অনুষ্ঠিত হোৱা ৰাজ্যিক কেবিনেটে পৰীক্ষা অনুষ্ঠিত নকৰাৰ পক্ষত থিয় দিয়ে। বিশেষকৈ ৰাজ্যৰ স্বাস্থ্য বিভাগে পৰীক্ষা অনুষ্ঠিত কৰিব নালাগে বুলি পৰামৰ্শ আগবঢ়ায় শিক্ষা বিভাগক। কিন্তু সমগ্ৰ বিষয়টোক লৈ শুকুৰবাৰে আহিব এক চূড়ান্ত সিদ্ধান্ত। যদি পৰীক্ষা অনুষ্ঠিত নহয় তেন্তে কি পদ্ধতিৰে মূল্যায়ন কৰিব ছাত্ৰ ছাত্ৰীক, তাকে লৈ চৰ্চা চলি থকাৰ মাজতে বিষয়টোক লৈ প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে আছু নেতৃত্বই। অসমত যিহেতু ছেবা আৰু কাউন্সিলে মেট্ৰিক আৰু হাই ছেকেণ্ডেৰী পৰীক্ষা অনুষ্ঠিত কৰে, গতিকে তেওঁলোকৰ কিবা তেনেকুৱা ব্যৱস্থা আছে নেকি? কিন্তু তেওঁলোকে পঞ্চায়তে আচলতে নাকচ কৰিছিল যে আমাৰ তেনে কোনো বিকল্প ব্যৱস্থা নাই, আমি পৰীক্ষা অনুষ্ঠিত কৰিবই লাগিব। আৰু সেইকাৰণে, কাৰণ প্ৰথম পৰ্যায়ৰ আলোচনাসমূহত আমি কৈছিলোঁ যে পৰীক্ষা নপতাকৈ কিদৰে ছাত্ৰ ছাত্ৰীসকলক ইভালুৱেট কৰিব পাৰি বা তেওঁলোকৰ ইণ্টাৰনেল মাৰ্ক বা যিখিনি স্কুলবিলাকৰ পৰা যিখিনি যি 10% মেট্ৰিকৰ ক্ষেত্ৰত বা 20% হায়াৰ ছেকেণ্ডেৰী ক্ষেত্ৰত যি মাৰ্ক ইতিমধ্যে তেওঁলোকে লাভ কৰিছে, সেই মাৰ্কৰ ওপৰত আৰু কিবা তেনেকুৱা ব্যৱস্থা আছে নেকি বা টেষ্ট পৰীক্ষাৰ মাৰ্কটো লৈ আহিব পাৰে নেকি? বিভিন্ন কথাই আমি আলোচনা কৰিছিলোঁ আৰু অৱশেষত যেতিয়া পৰীক্ষা পতাৰ অবিহনে তেওঁলোকৰ আন বিকল্প নাই বুলি ক'লে, তেতিয়া আমি আন আন বিকল্পৰ কথা তেতিয়া চিন্তা চৰ্চা কৰিছিলোঁ। অসমৰ কেইবাটাও শিক্ষক সংগঠনৰ লগত প্ৰাথমিকৰ পৰা বিশ্ববিদ্যালয় পৰ্যায়লৈকে তেওঁলোকৰ লগতো কথা পাতিলোঁ। তেতিয়া আমি সেৱা কৰ্তৃপক্ষক সেইবোৰ পৰামৰ্শ আগবঢ়াইছিলোঁ। স্কুল পৰ্যায়তে কেনেকৈ স্কুলৰ যি তেওঁলোকৰ টেষ্ট হৈছিলে, তেওঁলোকৰ সমিতিৰ মেনেজমেণ্ট সমিতিৰ লগত যিগৰাকী সভাপতি, সভাপতি লগত কেইগৰাকীমান শিক্ষক, হেডমাষ্টাৰ, এছিষ্টেণ্ট হেডমাষ্টাৰ বা অধ্যক্ষ বা ভাইচ প্ৰিন্সিপাল, তেওঁলোকৰ লগত এটা লগ লাগি পেলাই নিজৰ ছাত্ৰ ছাত্ৰীখিনিক তেওঁলোকে ইচ্ছা কৰিলে ইভালুৱেট কৰি পেলাই মাৰ্কিং কৰিব পাৰিব। পৰীক্ষা যদি বাতিল কৰা হয়, সেৱা বা শিক্ষা বিভাগৰ হাতত এনে কিবা মডেলিটি আছে নেকি যে পৰীক্ষা বাতিল হোৱাৰ পিছত ছাত্ৰ ছাত্ৰীসকলক উত্তীৰ্ণ কৰাবৰ কাৰণে বা ছাত্ৰ ছাত্ৰীসকলক মূল্যাংকন কৰিবৰ কাৰণে তেখেতসকলে কিবা মডেলিটি বা ব্যৱস্থা গ্ৰহণ কৰিছে নেকি, সেই সম্পৰ্কত আমি জানিবলৈ বিচাৰিম। আৰু আমাৰ পৰা যদি পৰামৰ্শ বিচাৰিবলগীয়া হয় তেনেহ'লে কিছু আমি সময় ল'ব লাগিব, কাৰণ ইয়াৰ আগতে আমি পৰীক্ষা যিহেতু অনুষ্ঠিত হ'ব বুলি আমি গোটেই কথা বতৰাখিনি আগবঢ়াইছিলোঁ, আলোচনাখিনি কৰিছিলোঁ, কাৰণ সেই সময়ত কৈছিল যে বিকল্প ব্যৱস্থা নাই, যদি পৰীক্ষা পাতিব নোৱাৰোঁ তেনেহ'লে ছাত্ৰ ছাত্ৰীৰ শৈক্ষিক বৰ্ষ নষ্ট হ'ব, যিটো কথা আমি ছাত্ৰ সন্থাই সমৰ্থন কৰা নাছিলোঁ যে ছাত্ৰ ছাত্ৰী কোনো কাৰণত শৈক্ষিক বৰ্ষ নষ্ট হ'ব নালাগিব। কেৱল আছোৱেই নহয়, কৃষক মুক্তি আৰু ছাত্ৰ মুক্তিও পৰীক্ষা সন্দৰ্ভত জনালে নিজৰ স্থিতি। মেট্ৰিক আৰু হায়াৰ ছেকেণ্ডেৰীৰ দৰে গুৰুত্বপূৰ্ণ পৰীক্ষা সন্দৰ্ভত চৰকাৰখনে যিদৰে তৎকালীনভাৱে আৰু সকলো বিভাগৰ লগত সামঞ্জস্য ৰক্ষা কৰি সিদ্ধান্ত ল'ব লাগিছিল, সেই সিদ্ধান্ত লোৱাত চূড়ান্তৰূপে ব্যৰ্থ হৈছে। আমি দেখা পাইছোঁ যে মেট্ৰিক আৰু হায়াৰ ছেকেণ্ডেৰী পৰীক্ষাৰ শিক্ষাৰ্থীসকলক লৈ বিজেপি চৰকাৰখন এক প্ৰকাৰ লৰা ধেমালি কৰিছে। এনেকুৱা ধৰণৰ লৰা ধেমালি কোনোপধ্যে মানি লোৱা নহ'ব। আমি দাবী উত্থাপন কৰিছোঁ যে অতি শীঘ্ৰে এই সম্পৰ্ণভাৱে এটা সিদ্ধান্ত গ্ৰহণ কৰিব লাগে আৰু কোনোপধ্যে যাতে আমাৰ ছাত্ৰ ছাত্ৰীৰ ভৱিষ্যত ক্ষতি নহয়, কোনোপধ্যে যাতে হায়াৰ ছেকেণ্ডেৰী আৰু মেট্ৰিক দিয়া ছাত্ৰ ছাত্ৰীৰ শিক্ষাবৰ্ষ নষ্ট নহয়, তাৰ কথাই অসম চৰকাৰে সুনিশ্চিত কৰিব লাগে। মুখ্যমন্ত্ৰী আৰু শিক্ষামন্ত্ৰীৰ মাজত কথাৰ কোনো মিল নাই। শিক্ষামন্ত্ৰীয়ে প্ৰথমতে ক'লে 1 আগষ্ট বা 15 আগষ্টৰ ভিতৰত পৰীক্ষা পাতিব, 5 ছেপ্টেম্বৰৰ ভিতৰত ৰিজাল্ট দিব। তাৰ দুদিন পিছত মুখ্যমন্ত্ৰীয়ে ক'লে যে নাই, আমি 1 জুলাইৰ পৰা 15 জুলাই বা 30 জুলাইৰ ভিতৰত পৰীক্ষা পাতিম। কথা কোনো ধৰণৰ মিল নাই, চৰকাৰখনৰ মাজত যে সমন্বয় নাই সেই কথাটো ওলাই পৰিছে। এতিয়া সকলোৰে মাথো অপেক্ষা শুকুৰবাৰৰ দিনটোলৈ। ৰাজ্যৰ দল সংগঠনৰ সৈতে শিক্ষা বিভাগে আলোচনা কৰি পৰীক্ষাক লৈ কি সিদ্ধান্ত দিয়ে তাৰ বাবে অপেক্ষা কৰিছে শিক্ষাৰ্থী তথা অভিভাৱক। কেমেৰাত দীপেনৰ সহযোগত স্মিতাৰাণী ডেকাৰ ৰিপৰ্ট, DA News+।